ধর্মপুরৰ বানবিধ্বস্ত বাটপথ মেরামতিত নামিল পঞ্চায়ত সভাপতির লগতে স্থানীয় কেইগৰাকীমান যুবক। নলবাৰী জিলাৰ ধর্মপুৰ সমষ্টিৰ বহু কেইটা বাটপথ বিধ্বস্ত হোৱাৰ ফলত স্থানীয় লোক ছাত্ৰ-ছাত্ৰীৰ লগতে পথাচাৰীয়ে যমৰ যাতনা ভুগি আহিছে। ইয়াৰ উপৰি ধর্মপুৰ সমষ্টিৰ বিহামপুৰৰ পৰা মধুপুৰলৈ যাব পৰা একমাত্ৰ মূল পকীপথটো বছৰ বছৰ ধৰি প্ৰবল বানে ভাঙি ছিঙি নিয়াৰ ফলত উক্ত পথেৰে যাতায়াত সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰে, যাৰ বাবে স্থানীয় লোকে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক অৱগত কৰি অহাৰ পিছতো কোনো গুৰুত্ব নিদিয়াত 37 নং উত্তৰ পূব ধৰ্মপুৰ গাঁও পঞ্চায়তৰ সভাপতি ছৈয়দ হবিবুৰ ৰহমানৰ লগতে স্থানীয় কেইবাগৰাকীও যুৱকে অৱশেষত মন্ত্ৰীৰ আশ্বাসক আক্ষেপ নকৰি নিজে পথ মেৰামতিত নামি পৰিল। স্থানীয় সভাপতি ছৈয়দ হবিবুৰ ৰহমানৰ নেতৃত্বত কেইবাগৰাকীও উদীয়মান যুৱকে প্ৰায় 2 লাখ টকা ব্যয় কৰি 3 দিন ধৰি মাটি পেলাই পথটো মেৰামতি কৰি যাতায়াতৰ সুবিধা কৰি তোলে। তাৎপৰ্যপূৰ্ণ কথা যে স্থানীয় লোকে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰলৈ গৈছিল যদিও বিভাগীয় কৰ্তৃপক্ষই যুৱকসকলক কাম কৰিলেও টকা নেপাবও পাৰে বুলি কয়। কৰ্তৃপক্ষৰ এনেকুৱা ধৰণৰ দায়িত্বহীন কথাক ভ্ৰক্ষেপ নকৰি পথ মেৰামতিৰ কাম আৰম্ভ কৰি আজি যাতায়াতৰ সুবিধা কৰি দিয়ে। পঞ্চায়ত সভাপতি আৰু স্থানীয় যুৱকসকলৰ এনেকুৱা কামক ভূয়সী প্ৰশংসা কৰে স্থানীয় ৰাইজে। বানপানী ভাঙিছিল বৰাদিয়া নদীৰ পানী ঘটনা হ'ল আজিলৈকে আজি 3-4 বছৰে প্ৰতি বছৰে তাৰমানে এই ৰাস্তাটো ভাঙি আছে, কিন্তু চৰকাৰৰ পৰা কোনো অনুমোদন নাইকিয়া, কোনো সঁহাৰি নাই, কিবা নামত ৰিপেয়াৰিং কৰে ৰাইজে লগ লাগি পেলাই যাৰ ফলত ল'ৰা ছোৱালী পঢ়িব যাব নোৱাৰে, স্কুলো যাব নোৱাৰে, বিৰাট ক্ষতিগ্ৰস্ত হৈছে এই অঞ্চলৰ ৰাইজৰ। গতিকে এইটো ৰাস্তাৰ সংৰক্ষণ হৈ 10-12খন গাঁৱৰ মানুহ অহা যোৱা কৰে, গতিকে আমি জানিব পাৰোঁ যে ইয়াতে আমাৰ স্থানীয় পঞ্চায়তৰ সভাপতি মোহাম্মদ হৰিহৰ ৰমণৰ নেতৃত্বত উদীয়মান যুৱক লগত লৈ নিজে কাম কাজখিনি চলাইছে, আজিও বৰ্তমান এই কাম কৰি আছে আৰু যোৱা 2 বছৰতো তেওঁই কৰি আছে। বাহন হাকো দিছে তেওঁ নিজৰ ব্যক্তিগত পইচাৰ পৰা, গতিকে তেওঁ কথা পৰ্যমে ৰাইজৰ লগত লগ লাগি সেইখিনি আগবঢ়াই নি আছে। আশা ব্যায়ামপুৰৰ পৰা মানে আশাৰ পৰা ব্যায়ামপুৰৰ ৰাস্তালৈকে অহা যোৱা যাত্ৰী পথ PWA ৰাস্তা, কিন্তু PWA বিভাগৰ কোনো মানে খবৰে নাই, তেওঁলোকে সকলোৱে চাই যায়। এই ইঞ্জিনিয়াৰ এছ ডিও আহে, আহি তাৰমানে গণতন্ত্ৰৰ সভাপতিৰ নেতৃত্বত গোটেইখিনি কাম আগবাঢ়ি আছে। নিজা ব্যক্তিগত ব্যক্তিগত এতিয়া উদীয়মান ল'ৰাকেইটামান লগত লৈ নিজা পকেটৰ পইচা খৰচ কৰি মানুহ লাগে বাঁহ কিনে প্ৰতি বছৰে কৰি আছে। এইবেলিও তাৰমানে এতিয়া বৰ্তমান 8 তাৰিখলৈকে তেওঁ মাটি পেলাইছে। মন পাতৰি তাৰমানে বিভাগৰ ব্যৱহাৰিক তেওঁৰ নেতৃত্বত থকা মানুহখিনিক মানে কৰিব দিয়ে চাই যায়, কিন্তু তেওঁলোকে নিজৰ আত্মীয় স্বজনবিলাক কাম দিয়ে, কামটো ভাল নহয় মজবুত নহয়, যাৰ ফলত ৰাইজৰ ক্ষতি হয়।